চিয়েৰ্ছ ৰাতিপুৱাই চাহকাপ খাই আছে দেই ৰঙা চাহ আৰু খুবটাং বন্ধুবোৰ স্বাগতম জনাইছোঁ নতুন এটি ভিডিঅ'লৈ আৰু লাষ্ট ভিডিঅ'টোত আপোনালোকক যে কৈছিলোঁ মই এটা কেমেৰা ল'বলৈ গৈ আছোঁ আৰু কি লওঁ GoPro লওঁ নে DSLR লওঁ আৰু শেষত কৈছিল যে মই GoPro লোৱাৰ সিদ্ধান্ত ল'লোঁ আৰু সিদ্ধান্ত মৰ্মে Gopro.Hero 10 এটা মই অৰ্ডাৰ দিছিলোঁ ডিজাইন ইনফো নামৰ ৱেবছাইটটোত আপোনালোকে চাব পাৰে দেই গুগলত আপোনালোকে ক্ৰম ব্ৰাউজাৰত গৈ আপোনালোকে চাব পাৰে ডিজাইন ইনফো নামৰ এটা ৱেবছাইট আছে সেই ৱেবছাইটটোত GoProৰ একেবাৰে কম ৰেটত দিয়ে গতিকে বহুত খুচৰি মই উলিয়ালোগে কিন্তু ডিজাইন ইনফোৰ ৱেবছাইটটো আৰু ডিজাইন ইনফোৰ ৱেবছাইটৰ পৰা মই ল'লোঁ Gopro.Hero 10 আৰু যোৱাকালি শনিবাৰে আহি পৰিলেহি মোৰ হাতত কেমেৰাটো কিন্তু কালি কোনো ধৰণৰ ব্লগ শ্বুট নকৰিলোঁ আচলতে কিয় নকৰিলোঁ কেমেৰাটো যিহেতু নতুনকৈ পাইছেহি এটা নিজৰো এটা থাকে দিয়কচোন ছাছপেন্স এটা থাকে গতিকে নিজৰো এটা মানে কি বুজি পাইছে নিশ্চয় গতিকে মই পটাপট য'ত ডেলিভাৰী চেণ্টাৰ আছিলে ঘৰত আচলতে ডেলিভাৰী দিবলৈ নাহে ব্লু ডাৰ্টৰ গতিকে ব্লু ডাৰ্টৰ অফিচৰ পৰা গৈ যেতিয়া মই ডেলিভাৰীটো আনিবলৈ গৈছিলোঁ কেমেৰাটো তেতিয়া মই তাতে খুলি মেলি সম্পূৰ্ণ আনবক্সিং অলৰেডি কৰিয়েই পেলালোঁ গতিকে আপোনালোকক আৰু আনবক্সিং কৰা মানে কি এইটো আনবক্সিং ভিডিঅ' বুলি ক'ব নোৱাৰে আপোনালোকক জাষ্ট দেখাইছোঁহে যে মই ল'লোঁ Gopro.Hero 10 এয়া চাওক এয়া হৈছে এইটো ডিজাইন ইনফোৰ এইটো পেকেজিং আৰু যোৱাকালি যিহেতু মই খুলিলোঁ এয়া চাওক এইটো ভিতৰৰ পৰা ওলাইছে Gopro.Hero 10 চাওক এইটো Gopro.Hero 10 আৰু MRPটো আপোনালোকে চাব পাৰে ইয়াত কিমান লিখা আছে চাওক ওচৰত দি দিছোঁ মই 54,000 লিখা আছে ইয়েছ 54,000 কিন্তু আচলতে মই 54,000 লোৱা নাই ডিজাইন ইনফোই মোক যথেষ্ট কম একেবাৰে চিপ ৰেটত দিছে Gopro.Hero 10 চ' আনবক্সিংটো যোৱাদি কালিয়ে কৰিলোঁ আৰু আপোনালোকক আৰু হ'লেও ভিতৰৰ পৰা এবাৰ দেখাই দিওঁ এখন কিবা কিবি আহিছে কি আহিছে এখন GoProৰ এখন কিবা কিবি কাগজ পত্ৰ এইবোৰ কাম নাই চ' মেইন হৈছে এই বক্সটো এইটো চব GoProৰ এটা খুব সুন্দৰ কেছ এটা হেভি বক্স খুব সুন্দৰ এটা হেভি বক্সত দিছে GoPro কেমেৰাটো আৰু এই চেইন খুলিলোঁ আৰু চাওক এইয়া হৈছে মোৰ Gopro.Hero 10 ব্লেক চ' কেনেকৈ লাগিছে উলিয়াইছোঁ ৰ'ব ওলা ভাই ওলা কি দিছে আপোনালোকক দেখাই দিছোঁ বাৰু এয়া দুটামান মাউণ্ট দিছে এইকেইটা মাউণ্ট হেলমেট মাউণ্ট আৰু বাইক কাৰ মাউণ্ট হয় এইকেইটা আৰু এডাল চাৰ্জাৰ আৰু এটা এইটো কি নব এইটো স্ক্ৰু নব আমি টাইট কৰিব লাগিব হেলমেটত বা বাইকত লগালে কেমেৰাটো অ'কে মেইন বস্তুটো হৈছে এইটো এখন খোলোঁ আৰু কালিয়ে খুলিছিলোঁ যদিও ফালা নাছিলে আজি ফালি পেলালোঁ চ' চাওক এইটো হৈছে নতুন Gopro.Hero 10 ব্লেক চ' এতিয়া আৰু নেক্সট যিখিনি আপোনালোকে ভিডিঅ' চাবলৈ পাব আৰু GoProৰ পৰাই পাব আৰু কেইটামান বস্তু অৰ্ডাৰ দিলোঁ আচলতে যিহেতু মটৰ ব্লগিং কৰিম বুলি ভাবিছোঁ গতিকে GoProৰ লগত মাইক এডাপ্টৰ লাগে গতিকে এটা GoPro মাইক এডাপ্টৰ অনা হ'ল এইটো মাইক এডাপ্টৰ এইটোৰ দাম কিন্তু 4,500 টকা দেই এডাল সৰু মাইক এডাপ্টৰ কিন্তু ইমান দাম GoProৰ বস্তু মানে লেটেষ্ট দাম মানে লেটেষ্ট আৰু অৰ্ডাৰ দিলোঁ এটা উলানজিৰ কেছ এইটো চাওক এইটো উলানজিৰ কেছ হয় এইটোৰ দাম বহুত ভাই 1,300 টকা এইটো কেছ যিটো কেছত GoProটো মই লগাই লৈ হেলমেটত বা বাইকত মাউণ্ট কৰিব পাৰিম ত' এইটো কেছটো অৰ্ডাৰ দিছিলোঁ গতিকে মাইক এডাপ্টৰ আৰু কেছ পালেহি আৰু 2-3টা বস্তু আহিবলৈ আছে ধৰি লওক এডাল মাউণ্টৰ এডাল মাইক অৰ্ডাৰ দিছোঁ মাইকডাল আহি পাবলৈ আছে আৰু TRS to TRS যিডাল কানেক্টৰ এডাপ্টাৰ বুলিও ক'ব পাৰে সেইডাল আনিবলৈ আছে মানে বহুত বস্তু অৰ্ডাৰ দিয়া হৈছে আৰু GoProটোৰ যিখিনি স্ক্ৰীণ প্ৰটেক্টৰখিনিও লগাবলৈ আছে গতিকে সেইকেইখন অৰ্ডাৰ দিছোঁ অহাকালিলৈ বা পৰহিলৈ মানে পাবহি গতিকে স্ক্ৰীণ প্ৰটেক্টৰ লগাবলৈ আছে চ' অন কৰোঁ দিয়ক এবাৰ অন কৰোঁ গোটেই চুইছে এইফালে এইটো চাওক অন হৈছে এয়া অন হৈ গ'ল আৰু ফ্ৰণ্ট কেমেৰাও আছে কেমেৰা কৈছোঁ ফ্ৰণ্ট স্ক্ৰীনো আছে নিশ্চয় দেখিছে ফ্ৰণ্ট স্ক্ৰীণ ব্লগিঙৰ টাইমত যথেষ্ট মোৰ সুবিধা হ'ব আৰু এয়া চাওক এয়া মই আপোনালোকে নিশ্চয় দেখিছে এয়া মই চাওক কেনেকুৱা লাগিছে এতিয়া ফুটেজটো বাৰু স্ক্ৰীণত কিমান কি লাগিছে নাজানো পিছত আপোনালোকক নিশ্চয় দেখাম ভিডিঅ'ত নে কি কয় চ' মোবাইল এতিয়া হটাম আৰু আপোনালোকক বাৰু দেখাম মই আজিলৈকে আচলতে কি বস্তুৰে মই শ্বুট কৰি আছিলোঁ বা মই ভিডিঅ' বনাইছিলোঁ কিনো আৰু প্ৰথমতে আচলতে আছিলে প্ৰথমৰ পৰা মই কৰিছিলোঁ এইডাল চেলফি ষ্টিকেৰে
এডাল সেলফি ষ্টিক সো এই সেলফি ষ্টিকডালেৰে মই মোবাইলেৰে কাম কৰিছিলোঁ মোৰ Oppo F1 মোবাইলটোৰে আৰু প্ৰথম এই সেলফি ষ্টিকডালৰে ভিডিঅ' বনোৱা আৰম্ভ কৰি তাৰপিছত সেকেন্ড মই ললো কি জানেনে এইডাল চাওক এইডাল হৈছে জিউন গিম্বল জিউন স্মুথ 4 সো জিউন স্মুথ 4ৰ এইটো বক্স এইটো আনিছিলোঁ আচলতে কি মই আজি প্ৰায় 1.5 বছৰ মানৰ আগতে 1.5 বছৰ মানৰ আগৰ পৰা মই ছমাহমান হেডাল সেলফি ষ্টিকত চলালোঁ তাৰপিছত 1.5 বছৰ আগৰ পৰা মই এই গিম্বলডালেৰে মই কাম চলাইছিলোঁ মোবাইলটো বিশেষকৈ এই গিম্বলডালত লগাই লৈ মই ষ্টেবিলাইজেশ্যনৰ কাৰণে আচলতে এই গিম্বলডাল ইউজ কৰিছিলোঁ কিন্তু এতিয়া বৰ্তমান মোৰ এই গিম্বলডাল কাম নোহোৱা হৈ পৰিল আৰু কি কৰিব এতিয়া থৈ দিব লাগিব নহ'লে কোনোবাই যদি বিচাৰে তেনেহ'লে দি দিব লাগিব এতিয়া GoPro ললো যিহেতু আৰু মোবাইলৰটো গিম্বলৰ কাম নাথাকিল নে কি কয় সো এডাল কাৰোবাক দিব লাগিব কোনোবাই যদি ইচ্ছুক যদি আছে নহয় আপোনালোকৰ মাজৰ কোনোবা যদি ইচ্ছুক আছে গিম্বল ল'বলৈ তেনেহ'লে একেবাৰে কম ৰেটত আৰু একেবাৰে কম ভাৱত পাই যাব জিউন স্মুথ 4 গিম্বলডাল একেবাৰে ব্ৰেণ্ড নিউ হৈ আছে মই খুব কম ইউজ কৰিছোঁ সো গাইজ এতিয়া আহিবলৈ আছে আৰু 2-3টা বস্তু অহাৰ পাছতে মোৰ টোটেল মটো ব্লগিঙৰ আৰু মানে কি GoProৰ সেটআপটো সম্পূৰ্ণ হ'ব এতিয়া মই বাৰু 2-এটা শ্বট ল'ম 2-এটা শ্বট লৈ এনে হাতেৰে 2-এটা শ্বট লৈ আপোনালোকক বাৰু ইয়াৰ কোৱালিটিৰ বিষয়ে আপোনালোকক দেখাম বাৰু কোৱালিটিটো কিন্তু টোটেলি গোটেই ব্লগিং সেটআপটো আহি পাবলৈ যিহেতু অলপ সময় লাগিব 2 দিনমান সময় লাগিব গতিকে খুব সম্ভৱ অহা বুধবাৰ বৃহস্পতিবাৰে মানে সম্পূৰ্ণ বস্তুখিনি আহি মোৰ ওচৰত পাবহি গতিকে আৰু সো এতিয়া ট্ৰাইপডৰ পৰা মোবাইলটো আঁতৰাও আৰু আপোনালোকক দেখাওঁ দুটামান GoProৰ ফুটেজ সো এতিয়া মই শ্বুট কৰি আছোঁ Gopro.Hero 10ৰে আৰু 4K 30 FPS ত শ্বুট কৰি আছোঁ বৰ্তমান আৰু লগত কিন্তু মই অকলে নাই দেই মই এতিয়ালৈকে আপোনালোকক দেখুৱা নাই মোৰ লগত বহি আছে ইয়াৰ ৰাধেশ্যাম চাচা ৰাধেশ্যাম চাচা ৰাতিপুৱাই আহিছিল বাৰীলৈ আৰু বৰ্তমান বহি আছোঁ আৰু চাংঘৰতে দুইজনে সো মানে কি কেনেকুৱা লাগিছে ভিডিঅ' ফুটেজবোৰ আপোনালোকক বাহিৰত দেখাইছোঁ চাওক বাহিৰলৈ এইয়া চাওক এইখন আমাৰ বাৰীখন হৌৱা চাওক কেমেৰাৰ কোৱালিটি কেনেকুৱা আহিছে এতিয়ালৈকে ধৰিব পৰা নাই মই চালেহে গম পাম সো আপোনালোকেও কমেণ্ট কৰিব কেমেৰাৰ কোৱালিটি কেনেকুৱা আহিছে আৰু এইফাললৈ আমাৰ পথাৰখন চাওক আজি বহু দিনৰ মূৰত ৰ'দটো ওলাইছে দেই বা কি মজা লাগিছে আৰু GoProৰ ফুটেজখিনি কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰিব এতিয়া GoPro'দি শ্বুট কৰি আছোঁ আজি দেওবাৰ আৰু কলৈকো ওলাই যোৱা নাই আৰু সাউণ্ড কোৱালিটি কেনেকুৱা আহিছে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব নিশ্চয় জনাব সাউণ্ড কোৱালিটিৰ বিষয়ে মই এতিয়াও অৱগত নহয় কাৰণ ফুটেজবোৰ লৈহে আছোঁ এডিট কৰাৰ সময়তহে চাম সাউণ্ড কোৱালিটি কি আহিছে বা পিকচাৰ কোৱালিটি কেনেকুৱা আহিছে আৰু এতিয়া দিনত প্ৰচণ্ড ৰ'দত 4K 30 FPS ত শ্বুট কৰি আছোঁ আৰু এইটো 5K লৈকে শ্বুটৰ কেপাচিটি আছে 5K 30 FPS লৈকে আছে এতিয়া 60 FPS তো কৰি চাম অলপ পাছত মানে গোটেই ট্ৰায়েলবোৰ ট্ৰেইনিংবোৰ লৈ চাম আৰু দিনত ভাত খাই মেলি এতিয়া আহিছোঁ বাৰীৰ চাংঘৰলৈ আৰু চাংঘৰতে অলপ সময় মানে কি বহিম আৰু 2-3 ঘণ্টামান সময় বহিম আৰু এডিট কৰোঁ এটা ভিডিঅ' এই ভিডিঅ'টো এডিট কৰি সম্পূৰ্ণ কৰি আপোনালোকলৈ আগবঢ়াওঁ সো গাইজ কমেণ্ট কৰিব নিশ্চয় কমেণ্ট কৰিব কেনেকুৱা লাগিলে ভিডিঅ'টো আৰু GoProটোৰ বিষয়ে নিশ্চয় কমেণ্ট কৰিব এক্সপেঞ্চিভ বস্তু এটা লৈ ল'লোঁ দেই চূড়ান্ত এক্সপেঞ্চিভ কিন্তু যি হওক বাৰু কামত দিব নে কি কয় সো কোৱালিটি কেনেকুৱা আহিছে বা এংগলবোৰ কেনেকুৱা আহিছে বৰ্তমান ৱাইড এংগলত শ্বুট কৰি আছোঁ আৰু ছুপাৰ ৱাইড এংগলো আছে গতিকে লাহে লাহে শিকিম দিয়কচোন লাহে লাহে শিকিলেহে গোটেই GoProটো চলাব পৰা হ'মগৈ এতিয়ালৈকে মই সম্পূৰ্ণ নাজানো আৰু ছেটিংছবোৰো সম্পূৰ্ণ ক্লিয়াৰ কৰা নাই আৰু বাৰীৰ চাংঘৰৰ ওপৰতে এতিয়া বৰ্তমান যিহেতু GoPro কেমেৰাটো ল'লোঁ সেই আপোনালোককো মানে কি খবৰটো জনাই দিওঁ বুলি এই ভিডিঅ'টো শ্বুট কৰিলোঁ কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰিব ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব চবে আজিলৈ জয় হিন্দ জয় অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিঅ'ত সম্পূৰ্ণ মটো ব্লগিঙৰ সেটআপেৰে সৈতে আপোনালোকৰ সৈতে পুনৰ সংযুক্ত হ'ম এটা নতুন ৰূপত ট্ৰেভেল উইথ নিতুল অসমীয়াৰ স্ক্ৰীনত সো গাইজ আজিলৈ জয় হিন্দ জয় অসম পুনৰ লগ পাম আকৌ নেক্সট ভিডিঅ'ত ৰাধেশ্যাম দাদা বাই বাই দি দিয়ক এবাৰ বাই বাই